Welcome to my YouTube channel. Mongolishwali Nazma. Maji colleague or resident home dekho. Am hokole sai jabo. Ekhon amar colleague ekhon etu ghor de phone tot amar bhara thaka dada hatu ghor. Aro ifale full ase. Full khini hokole sai jabo. Kenuka kar kar tat kenuka full ase. Comment koribo. Etu je pokar tap ase. এইটো টাপ দাদাই বনাইছে আৰু এইকেইটা ফুলৰ টাপ আছে আৰু এইকেইটা ফুলৰ টাপ মানে দাদাৰ ছোৱালী তিনিজনী এজনী বিয়া দিছে চিপাজাৰত আৰু দুজনী আছে বজাৰ চজাৰ ক'ৰবাত কলেজত গ'লে সিহঁতে পালে ফুল লৈ আহে আৰু ইয়াতে ফুল বনাইছে মানে চিজিলকৈ থৈ দিছে তাৰপিছত এইটো সূৰ্যমুখী এইটো প্লাষ্টিক ফুল এইটো মানে অতি ভাল লাগে মই ৰাতিপুৱা উঠি সদায় চাব আহোঁ ফুলটো তাৰপিছত এই দুটা টাপ যে পকা টাপ এই দুটা দাদাই বনাইছে ঘৰতে আৰু এইফালে কিবাকিবি আছে বাৰু এইফালে এইখন দুখন বাইক আছে আমাৰ এখন পাৰ্পল কালাৰ আৰু হোৱাইট কালাৰখন লগৰজনী তাৰপিছত চিনটেজ এটা আছে এইটো বাহিৰৰ পৰা চাপ্লাই বানি আহে আৰু এইটো দাদাহঁতৰ ঘৰ আছাম টেবৰ সেইটো দাদাহঁত থাকে গোটেইকেইটা আৰু ইফালে শাকথলত ইফালে ফুল আছে সিফালে ফুলৰ টাপো আছে ইফালে বাৰাণ্ডাত আৰু ইফালে ফুল আছে এইফালে গোলাপ ফুল আছে এইবিলাক গোলাপ ফুল মৰহি গৈছে তাৰপিছত এইখন দাদাৰ বাইক আছে আৰু এইফালে চাৰিচুকীয়া আছে দাদাহঁতো ৱেগানাৰখন তাৰপিছত এইফালে পানী টেংকি চেংকি আছে ওপৰত আমি এইফালে ভাড়াতীয়া চাৰিজন থাকোঁ চাৰিটা ৰুমত থাকোঁ তাৰপিছত বাহিৰত আমি পানী চানি দিওঁ আৰু ইফালে লেট্ৰিন বাথৰুম আছে আৰু ইফালে আছে মোৰ এটা ফিল্টাৰ আছে মই ফিল্টাৰটো মাজে সময়ে ব্যৱহাৰ কৰোঁ আমি লগৰজনী আৰু মই তাৰপিছত এইটো ফাৰ্ষ্ট টাইমত এটা ল'ৰা অলপ দিন হ'ল আহিব আৰু এইটোত আছে মোৰ লগৰজনী ছেকেণ্ড ৰুমটোত তাই নাই বাৰু চিটিত আছে গুৱাহাটীত গৈছে বেমাৰ হৈছে তাৰপিছত থাৰ্ড ৰুমটো হাজবেণ্ড ৱাইফ থাকে পুলিচত কাম কৰে হাজবেণ্ডে তাহিঁত নাই ঘৰত আছে তাৰপিছত মই আছোঁ এইটো ৰুমত আৰু এইখিনি ফুল যে এইখিনি ফুল প্লাষ্টিক ফুলৰ নিচিনা মৰহি গৈছে ইমান ধুনীয়া লাগিছিলে ফুলখিনি ফুলোতে তাৰপিছত এইটো মোৰ মানে ৰাস্তাৰ পৰা আহিলে মোৰে ফাৰ্ষ্ট পাই ৰুম তাৰপিছত লেট্ৰিন বাথৰুমৰ পৰা আহিলে মোৰ মানে লাষ্ট ৰুম তাৰপিছত মোৰ বাৰাণ্ডাখনত চেণ্ডেল টেণ্ডেল ৰখা হৈছে মানে ডেইলি যাব লাগে যে সেইকাৰণে বাহিৰতে ৰাখি থৈ দিছোঁ তাৰপিছত এইবিলাক ফুলৰ টাপ আৰু এইফালে কিবাকিবি প্লাষ্টিক শ্লাষ্টিক থৈ দিওঁ এইফালে সিফালে মানে প্লাষ্টিক চিৰণাৰ কাগজ পাতি পোৰা হয় আৰু ইফালে গেটখন তাৰপিছত মই মানে কেনেকুৱা ঘৰত ভাড়া থাকোঁ সকলোৱে চাই যাব ধৰ মই এখন ভাল ঘৰতে থাকোঁ ভাল কেম্পাছতে থাকোঁ ৰাতি হ'লে ভয় নালাগে ছোৱালী দুজনী আছে সিহঁতৰ লগত হাঁহি ধেমালি কৰি ঘৰৰ নিচিনাকৈ থাকোঁ আৰু ৰাতি হ'লে 9টা বজাত তালা মাৰে গেটত সেইকাৰণে ভয় নালাগে আৰু আমাৰ চোতালখন পকৰে বাৰু বৰষুণ চৰষুণ দিলে ইমান বোকা নহয় লেতেৰা খচিব নালাগে বাৰাণ্ডাই লেট্ৰিন বাথৰুমত যাব পাৰি সেইটো কাৰণত অসুবিধা পোৱা নাই মোৰ ইয়াত থাকিব দুবছৰে হ'ল আগতে ফাৰ্ষ্ট টাইমত বেলেগ ঘৰত আহিছিলোঁ মই তাৰপৰা কোৱাৰ্টাৰ গ'লোঁ তো কোৱাৰ্টাৰ পৰাও কিবা অসুবিধা পালোঁ তাৰপৰা গুচি আহিলোঁ তাৰপৰা লাষ্টত ইয়াতো ঘৰৰ পৰা যাব পৰা নাই থাকি যাম বুলি ভাবি আছোঁ আৰু যিমান দিন থাকিব পাৰি আজিলৈ ভিডিঅ'টো এৰিছোঁ সকলোকে বাই বাই।